যমুনানৈত গা ধুবলৈ গৈ দুই ছাত্ৰৰ হলিত সমাধি। উৎকট আৰু অসহনীয় গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ উদ্দেশ্যে দেওবাৰে পুৱাৰ ভাগত যমুনানৈত গা ধুবলৈ গৈ দুগৰাকী স্কুলীয়া ছাত্ৰৰ হলিত সমাধি ঘটে। বকলিয়াঘাট নগৰৰ হিলছ একাডেমি শীৰ্ষক ব্যক্তিগত খণ্ডৰ বিদ্যালয়খনৰ দশম শ্ৰেণীৰ কেইগৰাকীমান ছাত্ৰ পুৱা গা ধুবৰ বাবে বকলিয়াঘাট নগৰৰ সমীপৰ পাত্ৰা দিশাস্থিত উলমা দলঙলৈ গৈছিল। ছাত্ৰৰ দলটোৱে গা ধুই থকা অৱস্থাতে অকস্মাতে ইয়াৰে দুজন কিশোৰক যমুনা নৈৰ কোবাল সোঁতে উটুৱাই লৈ যায়। যমুনা নৈৰ সোঁতত উটি গৈ হলিল সমাধি ঘটা ছাত্ৰ দুগৰাকী হ'ল ক্ৰমে সংজা ইংটি আৰু সংসাৰ ৰংহাং। দিনৰ প্ৰায় বাৰমান বজাত সংজা ইংটিৰ মৃতদেহ বকলিয়াঘাটস্থিত যমুনা নৈৰ ওপৰত থকা জলসিঞ্চনৰ বান্ধত উদ্ধাৰ কৰা হৈছে যদিও আনজন কিশোৰ বৰ্তমানেও সন্ধানহীন হৈ থকাৰ খবৰ পোৱা গৈছে। ডিফুৰ পৰা জিতেন তেৰণ, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।